নমস্কাৰ বন্ধু বান্ধৱীসকল, অসমৰ ল'ৰা ছোৱালীৰ বাবে জুলাই মাহটোত প্ৰায় 37,977 পদ মুকলি হৈছে। ইয়াত যিসকলে ক্লাছ 8, 10 HS বা গ্ৰেজুৱেশ্যন কৰিছে সকলোৰে বাবে পদ মুকলি হৈছে। চ' ইয়াত গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পদ মুকলি হৈছে। এই ভিডিঅ'টোত তাৰে ওপৰত আলোচনা কৰিম, ক'ৰ পৰা এই ৰিকুৱাৰমেণ্টখিনি মুকলি হৈছে, এডুকেশ্যনৰ কোৱালিফিকেশ্যন কি কি লাগিব আৰু আপোনালোকে কেনেকৈ আবেদন কৰিব লাগিব, সবিশেষ এই ভিডিঅ'তে আলোচনা কৰিম। চ' ভিডিঅ'টো শেষলৈকে চাব, এতিয়া পলম নকৰাকৈ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চ' আজিৰ আমাৰ ভিডিঅ'টোৰ প্ৰথম ৰিকুৱাৰমেণ্টটো মুকলি হৈছে SSC কনষ্টেবল ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত যিটো পদ মুকলি হৈছে, পদটোৰ নাম হৈছে আপোনাৰ কনষ্টেবল GD-ৰ পদ। ইয়াত আপোনালোকৰ বাবে এডুকেশ্যনৰ কোৱালিফিকেশ্যন বিচাৰিছে, আপোনালোকে HSLC পাছ কৰিলে আবেদন কৰিব পাৰিব, মানে ক্লাছ 10 পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু ইয়াত আপোনাৰ ট'টেল ভেকেঞ্চি আছে 25,271টা। আৰু ইয়াৰ বাবে আপোনালোকক যিটো আবেদন কৰিব লাগিব, আপোনাৰ আবেদন প্ৰচেছটো হ'ব আপোনালোকৰ অনলাইন। আৰু ইয়াৰ বাবে যদি আপোনালোকে সবিশেষ জানিব বিচাৰিছে, লগতে আবেদন কৰিম বুলি ভাবিছে, তেতিয়াহ'লে ক্লিক হেয়াৰত ক্লিক কৰিব। নেক্সট যিটো ৰিকুৱাৰমেণ্ট মোকলিছে, সেই ৰিকুৱাৰমেণ্টটো মোকলিছে IBPS ক্লাৰ্ক ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত যিটো পদ মোকলিছে, পদটোৰ নাম হৈছে আপোনাৰ ক্লাৰ্কৰ পদ। ইয়াৰ বাবে আপোনালোকৰ এডুকেশ্যনৰ কোৱালিফিকেশ্যন বিচাৰিছে, গ্ৰেজুৱেশ্যন কৰাসকলে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আৰু ইয়াৰ বাবে আপোনাৰ ট'টেল ভেকেঞ্চি মুকলি হৈছে 5,830টা। আৰু ইয়াৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব। আৰু আপোনালোকে সবিশেষ জানিবৰ বাবে আৰু আবেদন কৰিবৰ বাবে ক্লিক হেয়াৰত ক্লিক কৰিব। নেক্সট আপোনালোকৰ বাবে পদ মুকলি হৈছে SBI ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা, এপ্ৰেণ্টিছৰ পদ মুকলি হৈছে, এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে, গ্ৰেজুৱেশ্যন কৰাসকলে আবেদন কৰিব পাৰিব। আৰু ইয়াৰ বাবে যিটো ভেকেঞ্চি মুকলি হৈছে, ট'টেল আপোনাৰ ভেকেঞ্চি মুকলি হৈছে 6,100টা। ইয়াৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব। আৰু অসমত 250টা পদ মুকলি হৈছে আৰু প্ৰতিখন জিলাতে এই পদখিনি মুকলি হৈছে। আৰু ইয়াৰ বাবে আপোনালোকে এডভাৰ্টাইজমেণ্টটো সবিশেষ পঢ়িবৰ বাবে আৰু আবেদন কৰিবৰ বাবে ইয়াত ক্লিক কৰিব। নেক্সট বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে পদ মুকলি হৈছে NHM আছাম ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত যিটো পদ মুকলি হৈছে, পদটোৰ নাম হৈছে আপোনাৰ কমিউনিটি হেল্থ অফিচাৰৰ পদ। ইয়াৰ বাবে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন BSc নাৰ্ছিং বিচাৰিছে। ইয়াত আপোনাৰ ট'টেল পদ মুকলি হৈছে 466টা। আৰু ইয়াৰ বাবে আপোনালোকে অনলাইন আবেদন কৰি ল'ব লাগিব। আৰু ইয়াৰ বাবে সবিশেষ জানিবৰ বাবে আৰু আবেদন কৰিবৰ বাবে ইয়াত ক্লিক কৰিব। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে কামৰূপ মেট্ৰ' ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা 9টা পদ মুকলি হৈছে। ইয়াত আপোনাৰ বহুকেইটা পদ মুকলি হৈছে। চ' ইয়াত কিছুমান পদৰ বাবে ক্লাছ 8 পাছ বিচাৰিছে, কিছুমান পদৰ বাবে ক্লাছ 10 পাছ, তেনেকুৱা HS পাছ কৰাসকলৰ বাবেও পদ মুকলি হৈছে। আৰু যিসকলে গ্ৰেজুৱেশ্যন কৰিছে সিহঁতৰ বাবেও পদ মুকলি হৈছে। ইয়াৰ বাবে আপোনালোকে অফলাইন আবেদন কৰিব লাগিব। আৰু ইয়াৰ বাবে আপোনালোকে সবিশেষ জানিবৰ বাবে ক্লিক হেয়াৰত ক্লিক কৰি আপোনালোকে সবিশেষ পঢ়িলে এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে শিৱসাগৰ জুডিচিয়াৰী ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনাৰ পিয়নৰ পদ মুকলি হৈছে, যিসকলে ক্লাছ 8 পাছ কৰিছে সিহঁতে আবেদন কৰিব পাৰিব। ইয়াত ট'টেল আপোনালোকৰ বাবে 4টা পদ মুকলি হৈছে। আৰু ইয়াৰ বাবে আপোনালোকে সবিশেষ জানিবৰ বাবে আৰু আবেদন কৰিবৰ বাবে ইয়াত ক্লিক কৰিব। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে ATE PFO ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনাৰ যিটো পদ মুকলি হৈছে, সেই পদটোৰ নাম হৈছে আপোনাৰ জুনিয়ৰ এছিষ্টেণ্টৰ পদ। ইয়াত ট'টেল আপোনাৰ 25টা পদ মুকলি হৈছে। আৰু অসম গভৰ্ণমেণ্টৰ ফালৰ পৰা এই পদখিনি মুকলি হৈছে। আৰু যিসকলে গ্ৰেজুৱেশ্যন কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আৰু ইয়াৰ বাবে যদি আপোনালোকে আবেদন কৰিম বুলি ভাবিছে, তেতিয়াহ'লে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব। আৰু ইয়াৰ বাবে যদি আপোনালোকে ডিটেইলছ এডভাৰ্টাইজমেণ্ট পঢ়ি চাব বিচাৰিছে আৰু লগতে আবেদন কৰিম বুলি ভাবিছে, তেতিয়াহ'লে ইয়াত ক্লিক কৰিব। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে অইল ইণ্ডিয়া লিমিটেড ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত যিটো পদ মুকলি হৈছে, সেই পদটোৰ নাম হৈছে আপোনাৰ জুনিয়ৰ এছিষ্টেণ্টৰ পদ। ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন HS পাছ বিচাৰিছে। ট'টেল পদ মুকলি হৈছে 120টা। আৰু ইয়াৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব। আৰু অসমৰ কেইখনমান জিলাৰ ল'ৰা ছোৱালীয়েহে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আৰু ইয়াত ক্লিক কৰি আপোনালোকে সবিশেষ পঢ়ি লৈ এই পদটোৰ বাবে আবেদন কৰি ল'ব পাৰিব। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে আছাম ৰাইফলছ ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত যিটো পদ মুকলি হৈছে, পদটোৰ নাম হৈছে আপোনাৰ ৰাইফল মেন আৰু ৰাইফল অমেনৰ পদ মুকলি হৈছে। যিসকলে HSLC পাছ কৰিছে, 10 পাছ কৰিছে সিহঁতে আবেদন কৰিব পাৰিব। আৰু লগতে ইয়াত ট'টেল ভেকেঞ্চি মুকলি হৈছে 131টা। যিসকলৰ স্পৰ্টছ কোটা আছে সিহঁতেহে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আৰু এপ্লাই প্ৰচেছটো আপোনালোকৰ অনলাইন হ'ব, ইয়াত ক্লিক কৰি আপোনালোকে সবিশেষ পঢ়ি লৈ এই পদটোৰ বাবে আবেদন কৰি ল'ব পাৰিব। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে হজাই ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে গ্ৰেড 4ৰ পদ মুকলি হৈছে, ট'টেল পদ মুকলি হৈছে আপোনাৰ 17টা। ইয়াৰ বাবে যিসকলে ক্লাছ 8 পাছ কৰিছে সিহঁতে আবেদন কৰিব পাৰিব। আৰু ইয়াৰ বাবে এপ্লাই প্ৰচেছটো আপোনাৰ অফলাইন হ'ব। আৰু ইয়াৰ বাবে যদি আপোনালোকে সবিশেষ জানিব বিচাৰিছে, তেতিয়াহ'লে ইয়াত ক্লিক কৰি আপোনালোকে সবিশেষ পঢ়ি লৈ এই পদটোৰ বাবে আবেদন কৰি ল'ব পাৰিব। ডিছক্ৰিপশ্যনত আপোনালোকে ইয়াৰ লিংক পাব, লিংকটোত ক্লিক কৰি এবাৰ আপোনালোকে ভালকৈ সময় ওলাই পঢ়ি চাব। পঢ়ি চাই আপোনালোকে যিটো পদৰ বাবে আবেদন কৰিম বুলি ভাবিছে, ক্লিক হেয়াৰত ক্লিক কৰি সেই পদটোৰ বাবে সবিশেষ পঢ়ি লৈ আপোনালোকে আবেদন কৰি ল'ব পাৰিব। আপোনালোকৰ প্ৰথম ইম্পৰ্টেণ্ট কামটো হৈছে আপোনাৰ ডিছক্ৰিপশ্যনত যিটো লিংক পাব, সেই লিংকটো ভিজিট কৰিব। আৰু ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব, কিবা প্ৰব্লেম থাকিলে কমেণ্ট কৰিব। আৰু এনেকুৱা ভিডিঅ' পাই থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।